পবিত্র শিবরাত্রিক আপনার লাখপতি বাইদেউ আসনীয় দশ হাজার টাকা পাব বিচার হয় আপনাদের এই ভিডিওটি প্রথমবার শেষলেকে আপোনালোকে সেই দহ হাজাৰ টকাটো লাভ কৰিবই কৰিবই আপোনালোকে এইটো নেভাবিবই যেন মই নেপাম নেকি মোৰ কিবা খেলি মেলি লাগিব নেকি এইটো নাভাবিবই আপুনি পাবই দহ হেজাৰ টকাটো পাবই মই এইটো হাণ্ড্ৰেড এণ্ড নাইণ্টি নাইন পাৰ্চেণ্ট ফুল গেৰাণ্টি দি কৈছোঁ আপোনালোকে পাবই কাৰণ কেলৈ সমাগত নকওঁ সমাগত মানে বুজি পাইছে ন আগন্তক সমা সমাগত হয় তো আপোনালোকে কিন্তু প্ৰথমবাৰ শেষলৈকে চাব দেই যোনসকল বাইদেউ কৈছোঁ দেই আচলতে বাইদেউসকলৰ কাৰণেহে এই ভিডিঅ'টো বেছি উপযোগী যোনসকল যি এপ্লাই কৰিছেতো দহ হাজাৰ টকা যি লাখপতি বাইদেউ আঁচনি যোনখন এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বিশেষকৈ আপোনালোকৰ কাৰণে দেই ঠিক আছে তো মই এতিয়া মেইন পইণ্ট পইণ্টলৈ সোমাই গৈছোঁ আৰু লগতে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যিহেতুকে আপুনি এই ভিডিঅ'টো চাইছে আপুনি লাখপতি বাইদেউ আঁচনিখন আপুনিও গ্ৰহণ কৰিছে বা ল'ব বিচাৰিছে আপুনি এপ্লাইছে আন দহজনকো দহগৰাকীকো আপোনালোকে এই ভিডিঅ'টো দেখাই দিয়ক হোৱাটছআপ ষ্টেটাছ লগাওক আৰু পাৰ্চনেলি শ্বেয়াৰ দিব তো মই এতিয়া ক'ব বিচাৰিছোঁ দেই যোৱাকালি যি লাখপতি বাইদেউৰ নামত যোনখন মিটিং হৈছিল যি আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিছিল হয় তো বিভিন্ন জেগাৰ পৰা বিভিন্ন ঠাইৰ পৰা দূৰ দূৰণিৰ পৰা যি যোৰহাটত যি নৰেন্দ্ৰ মোদী যি মিটিং হৈছিল যি লাখপতি আঁচনিৰ যি মিটিং হৈছিল বাইদেউসকল তাত গৈ পিনে সমবেত হৈছেগৈ উপস্থিত হৈছেগৈ মই এটা কথা ক'ব বিচাৰিছোঁ দেই আচলতে মহিলাসকল আচলতে বহুত সহজ সৰল হয় মই ক'ব বিচাৰিছোঁ মহিলাসকল আচলতে বহুত সহজ সৰল বহুত আশাবাদী বহুত আশা কৰে সঁচা কথা কৈছোঁ মানে ধৰি লওক দেই দহ হাজাৰ টকাই বহুত বুলি ভাবে আচলতে দহ হাজাৰ টকা বহুতেই বাৰু যোনে ইনকম কৰিব ইনকাম কৰি যোনে দহ হাজাৰ টকা উলিয়াব সিহঁতিক বুজি পায় যেন দহ হাজাৰ টকা কিমান পৰিশ্ৰম কৰিব লাগে মই ক'ব বিচাৰিছোঁ যি দহ হাজাৰ টকা পাম বুলি আচলতে সেই দহ হাজাৰ টকা পাম বুলিয়েই সৰহসংখ্যক মহিলা তাত উপস্থিত হৈছেগৈ দেই এইটো ভুল নুবুজিব আৰু আপোনালোকেও যদি লাখপতি বাইদেউ আপোনালোকে যদি কোনোবাই চাই আছে তো আপোনালোকেও নিশ্চয় দহ হাজাৰ টকা পাম আমি তাত যাব লাগিব উপস্থিত হ'লে ভাল পাব তেনেকৈ বুলি ভাবিয়ে আপোনালোকে তাত উপস্থিত হৈছেগৈ কিছু কিছু মহিলাই ঘৰত কাজিয়া লাগিও গৈছে কিছু কিছু মহিলাই ঘৰত মানে নিজৰ স্বামীজনৰ লগত কাজিয়া লাগি গৈছে যিহেতুকে ঘূৰি আহোঁতে দেৰি হৈছেতো আৰু দেৰি হওঁতেতো কাজিয়া হোৱাটোতো বেলেগে কথা হয় আৰু এনেকুৱা এটা কাণ্ডতেই বহুদিনৰ আগতে মই খবৰ কাকতত পাইছিলোঁ যি নিউজত পাইছিলোঁ এগৰাকী মহিলা যি মানে হাজবেণ্ডে মিটিঙলৈ যাবলৈ মানা কৰিছিল মিটিঙলৈ যাবলৈ মানা কৰিছিল আৰু মানা কৰা স্বত্তেও সেই মহিলাগৰাকী মিটিঙলৈ গৈছিল আৰু মিটিঙলৈ গৈ এজন নেতাক এজন নেতাক ধৰি গালত চুমাই খাইছিল আৰু চুমা খোৱাৰ ফলত নিউজতো ওলাই পৰিলে নিজতো দিয়ে দিয়ে আজিকালি জানেতো ভাইৰেল হৈয়ে পৰে আৰু নিজ নিউজত দিয়া দি দিয়াৰ লগে লগে নিজৰ হাজবেণ্ডে দেখিলে আৰু হাজবেণ্ডে দেখি তো সেই মহিলাগৰাকী ঘূৰি আহোঁতে অহাৰ পাছত জুই লগাই হত্যা কৰি দিলে আচলতে এইটো হ'ব নালাগে মই এইটো কথাষাৰ মনত পৰিলে আৰু মনত পৰাৰ কাৰণে কৈ দিলোঁ আচলতে যি আঁচনি নামত যি ঘৰৰ গৃহিণীজনী যি ঘৰৰ পৰা ওলাই যায় আচলতে ঘৰত এটা কাজিয়া সৃষ্টি হয় সকলোৱে ঘৰত বাৰু নহয় কিন্তু প্ৰায় সংখ্যক ঘৰত ঘৰত কাজিয়া হয় কাৰণ কিয় ঘৈণীয়েকে কয় এইটো কথা যে মই যাব লাগিব নগ'লে মানে মই এইটো নাপাম গীয়েকে কয় তই নালাগে তো কি খাব পৰা নাই আমুখে তামুখে তেনেকুৱা ধৰণৰ কথা কয় কিন্তু কালি আজি যোৱা যোৱাকালি যোনটো হৈ গৈছে যোনখন মিটিং হৈ গৈছে তাতো তেনেকুৱা পৰিস্থিতি বহুতো ঘৰত হৈ গৈছে ঠিক আছে এইটোতো স্বাভাৱিক হ'ব লাগিবই কিন্তু আৰু এটা কথা যি ৰ'দে যি ৰ'দ যি টিকা ফটা ৰ'দ টিকা ফটা ৰ'দকো নেওচি ঘৰৰ কাজিয়া পৰা আদি কৰি গালি গালাচৰ পৰা আদি কৰি তাত বহুত আখাৰত গৈ উপস্থিত হৈছেগৈ মই আপোনালোকক এইখিনিতে এটা ভিডিঅ' ক্লিপ দেখা লওঁ তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে এয়াই হ'ল সেয়া যোৱাকালি হৈ যোৱা যি প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি এয়া মিটিং আছিল এয়া দৃশ্যই আপোনালোকে দেখিবলৈ পাইছে চাওকচোন আপোনালোকে কেনেদৰে মহিলাসকল কেনেদৰে মহিলাসকলে আহি ইয়াত উপস্থিত হৈছেহি নিজৰ ঘৰৰ কাম বন বাদ দি হয় নিজৰ গিয়েকৰ কথাও নামানি ঘৰত কাজিয়া হৈ গৈছে কিছু কিছু লোকো হয় আপোনালোকে দেখিবলৈ পাইছে যি বাইদেউসকল আহি ইয়াত উপস্থিত হৈছে কিয় হৈছেহি দহ হাজাৰ পইচাটোৰ কাৰণেই সৰহসংখ্যক মহিলাই দহ হাজাৰ টকাটো কাৰণেই আচলতে যোনসকল মহিলা গৈছে কিন্তু লাখপতি নামত যোনসকল মহিলাই এপ্লাই কৰিছে আচলতে গোটেই মহিলাসকলে বাৰু পইচাটো পালেই বাৰু ভাল কথা কিন্তু যোনসকলে পইচাটো নাপাব কিছুমান এতিয়া নিয়মটো উলিয়াই দিছে এইটো এইটো হ'লে মানে এই দহ হাজাৰ টকাটো নাপায় আমুক তামুকটো আমি নিজৰ পালোৱেই কিন্তু তেনেকুৱা হ'লে বহুত এটা দুখ পাব আচলতে আপোনালোকে যদি দিব বিচাৰিছে আচলতে দি দিয়ক না আপোনালোকে এইবিলাক কিবা কিবি এইবিলাক অজুহাত দেখা নাথাকিব কাৰণ কেলৈ চৰকাৰৰ পৰা আহিব পইচাটো আপোনালোকে সকলোকে বিলাই দিয়ক আৰু বিলাই দিয়া পইচাটো আপোনালোকেও ভাবিব লাগিব যেন আচলতে সেই পইচাটো কামত খটাব দেই এনেই খৰচ কৰি নেপেলাব কিন্তু চৰকাৰে এইটো পইচা দিব আপোনালোকে টেনচন দিব দৰকাৰে নাই পইচা দিবই মোৰ খুব সম্ভৱ চৰকাৰে এই পইচাটো সকলোকে দিব হয় কাৰণ কেলৈ আগন্তুক আহি আছে কথা আছে দে এইটো দিবই টেনশ্যন ল'বৰ কাৰণে আপোনালোকে পাবই কিন্তু আপোনালোকে যি কষ্ট কৰিলেগৈ যি ৰ'দত কিছুমান মহিলা হেৰাইও গৈছে হয় কিছুমান বেমাৰ পাৰি গৈছে ঘৰত আহি বেমাৰ পাৰি গৈছে মিটিঙত ঠিক আছে আৰু লগতে তাত একো ব্যৱস্থাই লোৱা নাই পিছে যি লঘু আহাৰ কিবা লাঞ্চৰ পেকেট বা লঘু আহাৰ একো একো যোগানেই ধৰা নাই মুঠত তাত মানে মহিলাসকল কিছুমান এতিয়া কিছুমান মহিলাক কৈছে এতিয়া তাত গৈ বহুত শাস্তি পালোঁ এনেকুৱাহে তেনেকুৱাহে কৈছে কিন্তু মই সেইখিনি ক'বলৈ নাযাওঁ বাৰু কিন্তু আপোনালোক নিজে গৈছে নহয় জানো আপোনালোকে সেইটো কথা ক'লে নহ'ব আপোনালোক গৈছে জানিবই লাগে যেন এখন মিটিঙত ইমান হাজাৰ হাজাৰ মানুহ সমবেত হ'ব আৰু সমবেত হোৱা মুহূৰ্তত কি কি পৰিস্থিতিৰ সন্মুখীন হ'ব সেইটোতো জানিবই লাগে নহয় জানো তো এইখিনিয়ে ক'লোঁ তো হ'লেও বাকী ইমান টেনচন ল'ব দৰকাৰ নাই হয়তো অসম চৰকাৰে আপোনালোকক সেই পইচাটো খুব সম্ভৱ দিব টেনশ্যন ল'ব দৰকাৰ নাই আপোনালোকে সেই পইচাটো পাব কিন্তু কামত কটাব হয় আৰু মই আপোনালোকক এই কথাখিনি জনালোঁ তো আপোনালোকে কেনেকুৱা পালে মোৰ এই কথাখিনি এটা লাইক কৰিব কমেণ্ট কৰিব আৰু আন দহগৰাকী বাইদেউক আপোনালোকে এই ভিডিঅ'টো চোৱাৰ ব্যৱস্থাটো কৰি দিব ধন্যবাদ জয় এখন